এবছৰ আগত ঘটিছিল। মই মোৰ পত্নী ৰিমাৰ লগত তাইৰ ঘৰলৈ গৈছিলোঁ বিয়াৰ 15 দিন পিছত। নতুন দৰা কইনাই প্ৰথমবাৰ গৈছিলোঁ কইনাৰ মাকৰ ঘৰত। পৰিয়াল বুলিবলৈ ৰিমাৰ মাক আৰু ডাইভৰ্চ হোৱা বায়েক এজনী আছিল। বায়েকৰ ল'ৰা সন্তান এটাও আছিল। ক'বলৈ গ'লে ৰিমাৰ বায়েক মুনমী আৰু মই সমনীয়াই আছিলোঁ বুলি ক'ব পাৰি। ৰিমা মোতকৈ 8 বছৰে সৰু আছিল। মুনমীৰ গিৰিয়েকে হেনো তাইক বহুত অত্যাচাৰ কৰিছিল, যাৰ কাৰণে ঘৰ এৰি তাই গুচি আহিছিল। শহুৰৰ ঘৰ ডিব্ৰুগড়ৰ ভিতৰুৱা গাঁও এখনত আছিল। এদিনাখন সন্ধিয়া মই আৰু ৰিমাৰ বায়েক মুনমী টাউনলৈ আহিবলগীয়া হ'ল কাম এটাত। টাউনৰ পৰা উভতোতে আমাৰ প্ৰায় সন্ধিয়া লাগিছিল। মুনমীহঁতৰ খুৰাকৰ ল'ৰাৰ বাইক এখন লৈ আমি গৈছিলোঁ। বহুত কথাই কৈছিল মুনমীয়ে সেইদিনা মোক, কেনেকৈ তাইৰ গিৰিয়েকে মদ খাই তাইক গোটেই ৰাতি মাৰ ধৰ কৰিছিল। কথাবোৰ কৈ মোৰ পিঠিত মূৰটো থৈ মুনমীয়ে কান্দি দিছিল। উপায় নাপাই বাইকখন পথৰ দাঁতিতে ৰখাই লৈ মুনমীৰ হাতখনত ধৰি কান্দিবলৈ মানা কৰিছিলোঁ। বেয়া লাগিছিল তাইক তেনেকৈ কন্দা দেখি। কান্দি কান্দিয়ে মুনমীয়ে মোৰ বুকুত সোমাই পৰিল। যিখিনি ঠাইত মই বাইকখন ৰখাইছিলোঁ সেই ঠাইডোখৰৰ চৌদিশে কেৱল পথাৰ আছিল। মানুহৰ ঘৰটো দূৰৰ কথা, দূৰ দূৰলৈ এটা প্ৰাণীও চকুত পৰা নাছিল। মুনমীৰ চকু পানীৰে মোৰ চোলা তিতি গৈছিল। পাহৰি গৈছিলোঁ তাই মোৰ পত্নী ৰিমাৰ নিজৰ বাইক বুলি। সাৱতিলৈ তাইক পাৰে মানে কান্দি ল'ব দিছিলোঁ মোৰ বুকুৰ মাজত। এটা সময়ত তাই শান্ত হৈছিল। কাপোৰ কানি ঠিক ঠাক কৰি আমি পুনৰ বাইক ষ্টাৰ্ট দিছিলোঁ, কিন্তু আমি ঘৰ অহা নাছিলোঁ। মুনমীয়ে কোৱা মতে বাইকখন চলাই নি আমি এটুকুৰা নিৰ্জন ঠাইত গৈ ৰখিলোঁ। এটা সময়ত হেনো তাত কিবা এটা কাৰখানা আছিল, জৰাজীৰ্ণ অৱস্থাত পৰি আছিল কাৰখানাৰ ঘৰবোৰ। মুনমীৰ মুখত গম পাইছিলোঁ কাৰখানাটো হেনো 15 বছৰ আগতেই বন্ধ হৈ গৈছে। আমি গৈ গৈ কাৰখানাটোৰ একেবাৰে শেষৰ মূৰ পালোঁগৈ। জোনাকৰ পোহৰত চব ফটফটীয়াকৈ দেখি আছিলোঁ। মই কিবা কোৱাৰ আগতে মুনমী পুনৰ মোৰ বুকুত সোমাই মোক সাৱটি ধৰি উচুপি উঠিল। ময়ো মুনমীক গাৰ জোৰত সাৱটি ধৰিলোঁ। পাহৰি গ'লোঁ মই মুনমী আৰু মোৰ সম্পৰ্কটোৰ কথা। শহুৰৰ ঘৰত অহাৰ দিনাৰ পৰা ৰিমা আৰু মই বেলেগকৈ হৈছিলোঁ। নাৰী দেহৰ পৰশত মই সকলো পাহৰি পেলালোঁ। মুনমীৰ ওঠত মই মোৰ উজুৰি হেঁচি ধৰিলোঁ। তাইও ক'ব নোৱাৰা হৈ গ'ল। দুয়ো দুয়োৰে উট চুহিব ধৰিলোঁ। আহ, সোমাই দিয়া না জিভাখন আতুল। টানি টানি মই মুনমীৰ উট জুৰি চুপি চুপি খালোঁ। ইটোৱে সিটোক পাগলৰ দৰে চুমা খালোঁ। এখন হাতেৰে মই মুনমীক সাৱটি ৰাখি আনখন হাতেৰে মই তাইৰ পোকৰটো মোহাৰি দিলোঁ। যথেষ্ট ডাঙৰ আছিল তাইৰ পোকৰটো। পিঠিৰ পৰা হাতখন আনি এইবাৰ দুইখন হাতেৰে মই তাইক পোকৰটো মোহাৰিলোঁ। মুনমীয়েও এখন হাতেৰে পেণ্টৰ ওপৰতে মোৰ বাৰীডাল খামুচি ধৰিলে। মুনমীয়ে পিন্ধি থকা চুইদাৰ পেণ্টটোৰ গাঁঠিটোৰ কাৰণে মই হাতখন ভিতৰত নিয়াত অসুবিধা পাই আছিলোঁ। মোৰ মনৰ কথা তাই চাগে বুজিছিল। পেণ্টৰ গাঁঠিটো খুলি দিছিল তাই নিজে। ফুলকি পৰিছিল তাইৰ পেণ্টটো। সময় নষ্ট নকৰি মুনমীৰ পেণ্টিটোৰ ওপৰতে মালকণত চুমা এটা খাই লৈ পেণ্টিটো খুলি তাইৰ মঙহাল কৰঙণ দুটাৰ মাজত মোৰ মুখখন হেঁচি ধৰিলোঁ। চেপা মাতেৰে মুনমীয়ে চিঞৰি দিলে। উফ! বালেৰে ভৰ্তি মুনমীৰ বুজখনৰ পাহি দুটাত মোৰ উঠেৰে চেপি ধৰিলোঁ। তাই চটফটাই উঠিল। উফ মা, ৰাতুল কি কৰিছা? কৰঙণ দুটাৰ মাজত মোৰ মুখখন চেপি ধৰিলে তাই। ময়ো জিভাখনে যিমান পাৰোঁ বুচৰ পাপৰি দুটা চেপি ধৰিলোঁ। মোৰ লেলাউতিৰে ভৰি পৰিল মুনমীৰ বুজখন। চুপি চেলেকি বিজলুৱা কৰি পেলালোঁ মুনমীৰ বুজখন। তেনেকুৱাতে ঘৰ গৈ নোপোৱা দেখি পত্নী ৰিমাই ফোন কৰিলে। মই বাইকখন বেয়া হোৱা বুলি মিছাকৈ ক'লোঁ। ষ্টেজত ঠিক কৰাই আছোঁ, গৈ পোৱাত পলম হ'ব বুলি ক'লোঁ। ফোনটো কাটি মুনমীলৈ চোৱাত দেখিলোঁ তাই মজিয়াতে শুই ভৰিকেইটা মেলি বুচত আঙুলি ওলোৱা সোমোৱা কৰি আছিল। মই নিজৰ গোটেই কাপোৰ খুলি পেলালোঁ। মুনমীৰ গাত অকল টপটোহে আছিল। তাইকো সম্পূৰ্ণ উলংগ কৰি তাইৰ গাৰ ওপৰত শুই দিলোঁ। দুটা উলংগ দেহা এটা হৈ পৰিল। বহুত মৰম কৰিলোঁ দুয়ো দুয়োকে। চেলেকা চেলেকি কৰি তিয়াই দিলোঁ ইজনে আনজনক। মুনমীয়া কাকলতিৰ নোমবোৰো কটা নাছিল। কাকলতি চেলেকোতে নাকে মুখে সোমাইছিল নোমবোৰ। এপাকত তাই মোৰ গাৰ ওপৰত উঠি লৈ মোৰ কাণে কাণে ফুচফুচাই ক'লে, এতিয়া মই তোমাক সুখ দিম, যিটো সুখ তোমাৰ পত্নীৰ পৰাও তুমি পোৱা নাই চাগে। সঁচাকৈ তাই যিটো কাম কৰিছিল
বহুত জোৰ কৰিও পত্নী ৰীমাক মই সেইটো কৰাব পৰা নাছিলোঁ। মোৰ বাৰীডালৰ চালচটা তললৈ নমাই মুনমীয়ে মোৰ বাৰীডাল মুখত সুমুৱাই ল'লে। মোৰ গুটি দুটা মোহাৰি মোহাৰি তাই মোৰ বাৰীডাল খুব চুহিলে। পেচাব কৰা ফুটাটো তাই যেতিয়া জিভাৰে লিকলিকাই দিলে পাগল হৈ গ'লোঁ মই। মুনমীৰ চুলিকোছাত পাক মাৰি ধৰি হেঁচি ধৰিলোঁ মোৰ বাৰীডাল তাইৰ মুখৰ ভিতৰত। তাইৰ মুখতে থাপ কেইটামান মাৰি চিধাকৈ শুৱাই ভৰি দুটা অলপ দাঙি মেলি লৈ বুচৰ ফুটাত বাৰীডাল লগাই ঠেলি দিলোঁ। তেওঁ তাইৰ বুচখন চপচপীয়া হৈয়ে আছিল। পুৰুষকৈ সোমাই গ'ল মোৰ বাৰীডাল তাইৰ বুচত। হাতেৰে মুনমীৰ ভৰি দুটা দাঙি মই থাপ মৰা আৰম্ভ কৰিলোঁ। পৰিৱেশটো মুনমীয়ে চিঞৰি আৰু বেছি গৰম কৰি তুলিছিল। মোৰ থাপৰ সমানে সমানে কঁকাল মাৰিছিল তাইও। ও মা, ও ৰাতুল, শেষ কৰি পেলোৱা মোক তুমি। আহ ভণ্টিকো এনেকৈ চুদানে। উহ মা, মৰি যাম বাল মই, আৰু জোৰত চুদা ৰাতুল। উহ আহ, সেইদিনা মই মুনমীক প্ৰায় ডেৰ ঘণ্টামান একেৰাহে চুদি তাইৰ বুচখন তিয়াই পেলাইছিলোঁ মোৰ মালেৰে। পানী ওলোৱাৰ পিছতো বহু দেৰি আমি পকাতে পৰি আছিলোঁ ইটোৱে সিটোক সাৱটি। এতিয়াও মুনমী কেতিয়াবা আমাৰ ঘৰলৈ আহিলে সুযোগ পালে চুদি পেলাওঁ তাইক। বন্ধুসকল, ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' পাই থাকিবলৈ। ধন্যবাদ।